ইয়াৰ পিছতে আমি হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। নমস্কাৰ সকলোকে, মই কল্যাণী। গাইজ, আজি লোকেল সিংগাৰে গান গাব, তো আমি চাবলৈ গৈছোঁ। এইফালে আমাৰ গাৰ্লছ ৰেডি, হাই। আজি আমি ফাংচন চাম দিচাংমুখ ফেষ্টিভেলৰ, তো আপোনালোকে চাই থাকিব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গাইজ, চলো। হাই গাইজ, আমি দিচাংমুখৰ পিকনিক প্লেচলৈ আহিলোঁ। এইফালে সংগীতা, হাই, এনেকুৱা লাগিছে, মানুহ পূৰা হৈছে ন, পাৰিব দুলাই। কেনেকুৱা লাগিছে? ভাল লাগিছে। এয়া চাওক, আই লাভ দিছ ছং। মই ইয়াতে ফটো মাৰি লওঁ। উদযাপন সমিতিৰ বিষয়ববীয়াসকলক, ইয়াৰ পিছতে আমি আদৰণি জনাওক আমাৰ সমিতিৰ স্থায়ী সম্পাদক কুলপ্ৰসাদ শইকীয়া ডাঙৰীয়া। নমস্কাৰ, এয়া আমাৰ দিনটো ঠেকেৰা দলৰ পৰা আহিছে। কেনেকুৱা লাগিছে আজি? বহুত ভাল লাগিছে। আপোনালোকৰ কোনোবা চিংগল আছে যদি ছোৱালী টোৱালী, এই লগত পঠিব পাৰিব। মোৰ লগত কণ্টেক্ট কৰিলে হ'ল আৰু দেই গাইজ। নমস্কাৰ, এয়া আমাৰ ধৰ্মৰাজ দাদা। কেনেকুৱা লাগিছে আপোনাৰ অন্তিমটো কাৰ্যসূচী আজি দিন? ঠাণ্ডা যথেষ্ট মানুহে নমস্কাৰ। সঁচাকৈ আজি ইমানেই ভাল লাগিছে যে দিচাং ব্ৰহ্মপুত্ৰ উৎসৱ, আজি এনেকুৱা এটা অনুষ্ঠান নানা জাতি আৰু উপজাতি সমন্বয়ে গঢ়ি উঠাই দিচাংমুখ। গতিকে আমি ইয়াত আজি ইমানেই ভাল লাগিছে, কি সৃষ্টি কৰিম, কি সৃষ্টি কৰিম, আমাৰ সময়ে ক'ব আৰু আমি গাই যাম। আৰু গতিকে আমাৰ যোৰহাটৰ পৰা তাই আহিছে, তাইক সকলোৱে ছাপৰ্ট কৰিব, শ্বেয়াৰ কৰিব। তাৰ কাৰণে মই মানে কিয় অনুৰোধ জনাইছোঁ, কিয় হোৱাত কিয় হোৱাত কিয় হোৱাত। থেংক ইউ, ফিৰ মিলেংগে।
আমি ধৰ্মৰাজ দাদা মনোজ দিসাং আৰু সকলোৰে লোকেল সিংগাৰৰ গান শুনিলোঁ। আমাৰ এইফালে কমল চুংকুৰাং, আপোনাৰ অনুভৱ কেনেকুৱা? অথনিটো ডিলিট কৰিলোঁ, অথনিটো বেয়া হৈছিলে। হয় কওক আকৌ ছাৰ। আমাৰ এইফালে বাইদেউ হয়, কেচা লাগা বহুত আঞ্জা লাগা বহুত আঞ্জা লাগা জানমনে ইমান ক'লেও নাচিবলৈ, কিন্তু তাই নানাচিলে। আপোনালোকে কেনেকুৱা পালে জনাব মোৰ ভিডিঅ'। আই অ' হাত বিষাই গৈছে। তো যদি ভাল পালে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব। আজিৰ পৰা দিচাং বাই বাই, কাইলৈ ঘৰলৈ যামগৈ। বাই বাই, লাভ ইউ চ' মাছ।